যিটো পৰীক্ষা তুমি দিছিলা অসমৰ প্ৰথম স্থান লাভ কৰিবলৈ পঢ়া শুনা ডক্টৰ হৈ কৰিবা ৰাইজৰ দুখীয়া ৰাইজক মই হিউমেন ৰিচাৰ্চৰ যিসকল কৰ্মকৰ্তা তথা বিষয়াববীয়া আছে সেইসকল লৈ পোনপ্ৰথমে মই বিদ্যালয়ৰ ফালৰ পৰা অধ্যক্ষ হিচাপে ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু আতিকা আত্তাৰ যি ফলাফল কঢ়িয়াই আনিবলৈ সক্ষম হৈছে গৌৰীপুৰ তথা ধুবুৰীৰ ভিতৰত গোটেই অসমৰ ভিতৰত প্ৰথম স্থান পাইছে তাৰ বাবে তাই ভৱিষ্যত উজ্জ্বল কামনা কৰিছোঁ মূলতে কথা হ'ল আমাৰ ছাত্ৰ ছাত্ৰীসকলৰ এটা হেৰি থাকে উৎসাহ থাকে কিছু ছাত্ৰ ছাত্ৰীয়ে খেল ধেমালিত কিছু ছাত্ৰ ছাত্ৰীয়ে পঢ়া শুনাত এটা প্লেটফৰ্ম লাগে এই হিউমেন ৰিচৰ্চ ডেভেলপমেণ্ট ইনষ্টিটিউচন যিখন আছে এইটো এটা প্লেটফৰ্ম এই প্লেটফৰ্মৰ জৰিয়তে আমাৰ বিদ্যালয়ৰ ছাত্ৰীয়ে যে ভাল এটা সুনাম কঢ়িয়াই আনিবলৈ সক্ষম হৈছে তাৰ বাবে মই তেখেতৰ ভৱিষ্যত উজ্জ্বল কামনা কৰিছোঁ লগতে অনাগত দিনত তাই ভাল ফলাফল আগবঢ়াব বুলি মই কামনা কৰিছোঁ নিশ্চয়কৈ যিহেতু যোৱাকালি আমাৰ এইচআই ডি আৰ যি টেলেঞ্জাৰ্জ এক্সাম হৈছিল এইটো অসমত হৈছিল গোটেই অসমত তো তাৰ ভিতৰত আমাৰ গৌৰীপুৰ জীৱনজ্যোতি জাতি বিদ্যালয়ৰ এজন ছাত্ৰী আতিকা আক্তাৰ নাম তেওঁ ক্লাছ ছিক্সত তেওঁ কৰে তো এই ছাত্ৰীজন অসমৰ ভিতৰত ক'ব লাগিলোঁ প্ৰথম স্থান দখল কৰাত মানে মই ভাবিব পৰা নাই যেতিয়া ৰিজাল্টটো চালোঁ ৰিজাল্টটো দিলে তেতিয়া মই চালোঁ ছাৰ্চ কৰি তেখেতৰ নাম ফাৰ্ষ্টত আহিছে তেখেতে প্ৰথম স্থান দখল কৰিছে তাৰ বাবে ভাল লাগিছে এটা এইটো ক্লাছ ছিক্সৰ ছাত্ৰী তেওঁ ফাৰ্ষ্ট পজিশ্যন পাইছে অসমৰ ভিতৰত এক লাখৰো অধিক ছাত্ৰ ছাত্ৰী পৰীক্ষা দিছে তাৰ ভিতৰত তেওঁ যে প্ৰথম ইস্থান দখল কৰিছে এটা ক'বলৈ গৈ ভাল এটা যিহেতু জীৱনজ্যোতি জাতীয় বিদ্যালয় ছাত্ৰী তেওঁ আতিকা তাৰ আচৰিত হৈছোঁ ময়ো ৰিজাল্টটো চাই আৰু আমাৰ যিহেতু ধুবুৰী জিলাৰ বিভিন্ন ঠাইত এই পৰীক্ষা এটা হৈছিল বহুতো কেন্দ্ৰ আছিল তো তাৰ ভিতৰত যে তেওঁ প্ৰথম স্থান দখল কৰিছে হয় গুৰিপুৰত ইয়াৰ আগত পাইছিল এনেকুৱা থাৰ্ড পজিশ্যন ফ'ৰ্থ পজিশ্যন থাৰ্ড পজিশ্যন এনেকুৱা পাইছিল তো এইবার যে প্রথম স্থান দখল করেছে ভিতরে যেটা আচরিত ভাল লাগিছে এশও নম্বর আছে এশোর ভিতরে এশই পাইছে আর আমার যেহেতু পঞ্চাশটা কোশ্চিন আছিল এটা দুই নম্বর করে আসছিল আর পঞ্চাশটাই শুদ্ধ করবলে সক্ষম হয়েছে আর এশ নম্বর পাইছে এটা লগতে ধুবুৰী জেলায় একটা নাম করে আনিছে সুনাম করে আনিছে লগতে বিদ্যালয় খুবই সুনাম করে আনিছে জীবন জ্যোতি জাতীয় বিদ্যালয় এইটো আগৰে পৰা একটা নাম আছে আজি যেহেতু বিদ্যালয়খনৰ অধ্যক্ষ লগতে শিক্ষক সকল আছে তাৰ বাবে তার বাজগৃহত মই নিজে যিহেতু আমার কার্যালয়ের পৰা এটা নিৰ্দেশ দিছিল এই ছাত্ৰীজনৰ বাসগৃহত যাই খুলং গামছা যদি সম্বরজনক এখন তেওঁৰ পিতৃ মাতৃক তার আমি তেখেতৰ বাজগৃহত আজি আসছি যেহেতু বিদ্যালয় বন্ধ আছে আজি ৰবিবাৰ কাইলে হয়তো বন্ধ আছে মংগলবাৰে ভাবিছোঁ এটা বিদ্যালয় যদি কিবা এটা এনেকুৱা এটা অনুষ্ঠান কৰি তেখেতক আমি ফুলম গামোচা আৰু যদি কিবা দিয়া যায় আৰু তেওঁ তাত এককালীনভাৱে আমাৰ ফালৰ পৰা দহ হাজাৰ টকা তেওঁক দিয়া হ'ব আমাৰ স্কলাৰশ্বিপ হিচাপে এই পুৰস্কাৰটো আমি দিম লগতে তেওঁক এখন চাৰ্টিফিকেট মানপত্ৰ পাব ক'ব লাগিব ভাল লাগিছে যিহেতু ফাৰ্ষ্ট পজিশ্যন পাইছে আৰু অনাগত দিনত মই ছাত্ৰীজনৰ উজ্জ্বল ভৱিষ্যত কামনা কৰিছোঁ যিহেতু তেওঁৰ মনৰ আশা যিবিলাক আছে পূৰণ হওক যিকোনো খবৰৰ বাবে যোগাযোগ কৰক ছেভেন জিৰ' ডাবল ওৱান ডাবল থ্ৰী জিৰ' অথবা